Hello everyone, welcome to CareerClass. আজি আমি কথা পাতিব গৈছো কাষ্ট সেন্সাসৰ বিষয়ে। আমি সকলোৱে সেন্সাসৰ বিষয়ে শুনিছো, but recently কাষ্ট সেন্সাস নামৰ এটা স্পেসিফিক টপিক নিউজত আছে। আমি কি বুজিম যে কাষ্ট সেন্সাস হয় কি, ইন জেনাৰেল যিবিলাক নৰ্মেল সেন্সাস আছে তাৰ লগত ডিফাৰেন্সটো কি, তাৰ ৰেলেভেন্সটো কি, কিয় এইটো নিউজত আছে, হেতুৰ আৰ্গুমেন্টস কি আছে হেতু সাপোৰ্টত, আৰু আৰ্গুমেন্টস এগেইনষ্ট কি আছে কাষ্ট সেন্সাসৰ। In the end, আমি গোটেই বস্তুখিনি সামাৰাইজ কৰিম along with certain facts যিখিনি hopefully আপোনালোকে নোট ডাউন কৰিব। Right? So, what is the context? এইটো হিন্দু আৰ্টিকল হয়, The Case for Caste Census in India Explained. This is another article, আৰু এইটো আৰু এটা আৰ্টিকল যিটোৱে কি হাইলাইট কৰিছে অল ইণ্ডিয়া কাষ্ট সেন্সাস এখন কণ্ডাক্ট কৰাৰ বিষয়ে এটা ইস্যু যিটো কনভাৰসেশ্যনত আছে সেইটো মেনশ্যন কৰিছে। So, news kitanu ki? Sauk, October, Bihar government Bihar caste-based survey 2022 report to lale. Now, etu ki koise caste-based survey, right? So, tate ki information ase? Kun kiman khini manhu caste-or belek community belong kore? What is the number? Teolokor obostha tu ki? হেতু বিষয়ে এই সার্ভেখনে কৈছে, রাইট? এটু আমি বুজিম লাহেকে যে সার্ভে কিয় কৈছে, সেন্সাস কিয় কোৱা নাই। ওকে, কি ডেটা আছে তাতে? চাও, এক্সট্রিমলি ব্যাকওয়ার্ড ক্লাसेस ইবিসি আৰু আদাৰ ব্যাকওয়ার্ড ক্লাसेस ওবিসি একেলগে কনস্টিটিউট কৰে নিয়াৰলি 63% অফ 13 crore পপুলেশন ষ্টেটৰ। বিহাৰ পপুলেশন around 13 crore, আৰু তাৰে 63% ক'ত বিলং কৰে, EBC আৰু OBC পৰা বিলং কৰে, which is more than expected. ইমানখিনি পাৰ্চেণ্ট মানুহ আদাৰ বেকৱাৰ্ড ক্লাছ আৰু এক্সট্ৰিমলি বেকৱাৰ্ড ক্লাছৰ পৰা বিলং কৰে বুলি আমি নাজানিলো হয় যদিহে এই কাষ্ট বেসড সাৰ্ভেখন নহল হয়, ৰাইট? ওকে, আৰু এটা কন্ট্ৰভাৰ্সি কি? কন্ট্ৰভাৰ্সি ৰিগাৰ্ডিং সোশিও-ইকনমিক সাৰ্ভে, সোশিও-ইকনমিক স্টেটাস অফ ডিফাৰেণ্ট কাষ্ট, তাতে ডিটেইলছ থাকিব। আৰু এইটো কণ্ডাক্টেড হৈছে বাই হুম? Karnataka State Backward Classes Commission. হেতুক লৈ এটা কন্ট্ৰভাৰ্সি আছে, য'ত নেকি ৰিপৰ্টটো এতিয়ালৈকে গভৰ্ণমেণ্টে ওপেন আপ কৰা নাই। তেতিয়াতে অলৰেডি এই থিমটোত যে সোশিও ইকনমিক সিচুৱেশ্যনৰ ওপৰত যে সাৰ্ভে হৈছে, জাষ্ট মিয়াৰলি অন দিছ থিম দেয়াৰ ইজ এ বিগ কন্ট্ৰভাৰ্সি। আৰু ফাইনেলি এই ইস্যুটো বা এই ডিমাণ্ডটো বহুত দিন ধৰি চলি আছে যে অল ইণ্ডিয়া এখন কাষ্ট সেন্সাস হ'ব লাগে। নাও Censuses in India. In general, আমি বুঝো যে লোকপিয়লৰ স্থিতিটো কি। So, Indian census is one of the largest administrative exercises. হবই, because this is a country with 1.4 billion population, right? Census is a union subject. So, census যদি union subject হয়, union subject or meaning to কি? Constitutional under তিনিখন লিষ্ট আছে, ইউনিয়ন লিষ্ট, ষ্টেট লিষ্ট আৰু কনকাৰেণ্ট লিষ্ট, ৰাইট? দোজ লিষ্ট আৰ মেনশ্যন ইন শিডিউল 7। এইটো আছে আৰ্টিকল 246 আণ্ডাৰ। এণ্ট্ৰি 69ত কি মেনশ্যন আছে? সেন্সাছৰ বিষয়ে মেনশ্যন আছে। আৰু এণ্ট্ৰি 69 অফ হুইচ লিষ্ট? ইউনিয়ন লিষ্ট। চ' ইউনিয়ন, ষ্টেট আৰু কনকাৰেণ্ট লিষ্ট আছে। ইউনিয়ন লিষ্টত থকা ছাবজেক্টবিলাকৰ ছিগনিফিকেন্সটো কি? সেইটো ক্ষেত্ৰত এক্সিকিউটিভ একশ্যন বা সেইটো ক্ষেত্ৰত লেজিছলেটিভ একশ্যন চেণ্টাৰে ল'ব পাৰে, ৰাইট? চ' সেন্সাছ যদি ইউনিয়ন লিষ্টত আছে, তাৰমানে সেন্সাছ জানো ষ্টেট গভৰ্ণমেণ্টে কণ্ডাক্ট কৰিব পাৰে? অফক'ৰ্ছ নোৱাৰে। আৰু সেইকাৰণে ইয়াতে নামটো কি আছে? বিহাৰ কাষ্ট বেসড নট সেন্সাছ, ইট ইজ এ সাৰ্ভে, বিকজ সেন্সাছ ইজ প্ৰেৰগেটিভ অফ দ্য চেণ্টাৰ। ইউনিয়ন গভৰ্ণমেণ্টৰ পাৰ্ট হয়, ইউনিয়ন গভৰ্ণমেণ্টৰ ৰোল হয়, ৰাইট? আৰু তাৰ লেজিছলেটিভ বেকআপ কোনে দিয়ে? সেন্সাছ এক্ট 1948 এইটোৰ প্ৰভিজনবিলাক ক্ৰিয়েট কৰিছে। কোন দায়িত্ব লয়? ৰেজিষ্ট্ৰাৰ জেনেৰেল এণ্ড সেন্সাছ কমিশ্যনাৰ অফ ইণ্ডিয়া আণ্ডাৰ মিনিষ্ট্ৰী অফ হোম এফেয়াৰ্ছ, MHA আণ্ডাৰত হয়, is entrusted with the responsibility to conduct decadal censuses. Decadal মানে 10 বছৰ মূৰে যিটো হয়, এটা ডেকেডৰ সেন্সাস যিটো হয়, ডেকাডেল সেন্সাস,
So ইয়াতে আমি কি বুজিলো one of the largest administrative exercises undertaken in the world. Secondly, union list or subject hoy entry 69 of union list, right? Thirdly, ইয়াৰ যিখন act আছে যিখনৰ বেচিছত গোটেই census exercise to complete কৰা হয় ইণ্ডিয়াত, that is census act of 1948. তেতিয়া ডিসাইড হৈ গৈছে কেনেকৈ হ'ব। তাৰ পিছত কাৰ আন্ডাৰত হয় কাৰ তত্ত্বাৱধানত হয় Registrar General and Census Commissioner of India. So these are basic facts about census in India, right? But our theme to ki asile? Our theme to asile caste census. So dutaman extra additional information tothapi pohilom. Hetu ki hoy first non-synchronous census ketia hoisile. Non-synchronous census mane গোটেই ইণ্ডিয়াতে একেলগে কন্ডাক্ট কৰা হোৱা নাছিল সেন্সাসখন জেনাৰেলি যেটো হয় গোটেই ইণ্ডিয়াতে সাইমালটেনিয়াসলি হে এক্সাৰসাইজটো হয় আৰু মানুহৰ ইনফৰমেশন বিলাক লোৱা হয় তেওঁলোকৰ এজৰ বিষয়ে এণ্ড মেনি আদাৰ ইনফৰমেশন তাতে থাকে ৰাইট সো নন সিনক্ৰনাস সেন্সাস হৈছিল 1872 এটা গভৰ্ণৰ জেনাৰেল কোন আছিল লৰ্ড মায়ো ফাৰ্স্ট সিনক্ৰনাস সেন্সাস কেতিয়া হৈছিল সিনক্ৰনাইজ কৰি পেলাই যেটো এতিয়া ফৰ্মত হয় এটো ফার্স্ট টাইমৰ কাৰণে হৈছিল 1881 আৰু তেতিয়া সেন্সাস কমিশনাৰ জন আছিল হেজনৰ নাম হৈছে WC প্লাউড তেতিয়াৰ পৰাই সেন্সাস আনইন্টাৰাপ্টেডলি প্ৰত্যেক 10 বছৰে প্ৰত্যেক 10 বছৰে কন্ডাক্ট কৰা হৈ আছে কোভিডৰ কাৰণে ৰিসেন্টলি অলপ দিলে হৈছিল ৰাইট ওকে নাও উই আৰ কামিং টু কাষ্ট সেন্সাস মানে কি দুটা ওয়ার্ড আছে কাষ্ট আৰু সেন্সাস So, caste-wise tabulation of population data. Caste-wise যদি আমি তাতে segregate কৰো, হেনুকা ধৰণৰ যিখন census হয়, that will be called a caste census. Caste-ৰ perspective-ৰ পৰা চাম আমি, বেলেগ caste-ৰ কিমান মানুহ আছে, তেওঁলোকৰ occupation কি, তেওঁলোকৰ socio-economic conditions কি হয়, এইবিলাক সব তাতে include থাকিব, right? So, caste-wise enumeration of population was introduced in 1881 itself. আমি কি কথা পাতিলো নন সিনক্ৰনাস কে কেতিয়া হৈছিল 1872 আৰু ফাৰ্স্ট সিনক্ৰনাইজড সেন্সাস কেতিয়া হৈছিল ইণ্ডিয়াত 1881 ৰাইট নাও এই 1881 ৰ সেন্সাস খনৰ পৰাই কাষ্ট ওয়াইজ এনুমেৰেচন ষ্টাৰ্ট হৈ গৈছিল কাষ্ট ৰিলেটেড ডাটা আছিল তাতে কিমান কাষ্টৰ কিমান মানুহ আছে সেইখিনি উলিয়া আনিবলৈ তেওঁলোকে এটা প্ৰচেষ্টা কৰিছিল এই যে এক্সাৰসাইজ যে কাষ্টৰ লগতে সেন্সাসৰ লগতে কাষ্ট ডাটা ইনক্লুড কৰিব হেইটো কেতিয়াৰ পৰা কেতিয়ালৈ চলিল আনইন্টাৰাপ্টেডলি 1931 ৰ সেন্সাসলৈকে ৰাইট এটো বুজি পালে 1881 সেন্সাসৰ পৰাই কাষ্ট বেস ডাটা আছে আৰু কাষ্ট বেস ডাটা কেতিয়ালৈকে ইনক্লুড থাকিলে এটো 1931 ৰ সেন্সাসলৈকে 1941 ত কি হল caste based data was collected but not published that publish কৰা তাৰ পিছত কি আহিলে 1951 what had already changed in 1951 India already independent হৈ গৈছে so after independence the government of India abandoned caste enumeration কাষ্টৰ ক্ষেত্ৰত ডিসক্ৰিমিনেশন বেছি হ'ব বা সেগ্ৰিগেশন বা ভাগ বেছি হৈ যাব সেই ভয়ত গভৰ্ণমেন্ট অফ ইণ্ডিয়া কি কৰিলে এবান্ডন কৰিলে কাষ্ট সেন্সাসৰ যেটো কনসেপ্ট আছে হেতু ৰাইট সো however every census post independence released the data on SC and ST that কিন্তু separately SC আৰু ST কাৰণে ডেটা খিনি খডা মেনশন আছে So 51 or census খনৰ প্ৰায় চেঞ্জেস কি আহিলে ইন জেনাৰেল সেপাৰেট কাষ্ট বিলাকক লৈ যেটো নাম্বাৰ দিছিলে তেওঁলোকে যে এটো কাষ্টৰ ইমান মানুহ আছে এটো কাষ্টৰ ইমান মানুহ আছে সেই ডেটাখিনি দিয়া বন্ধ হৈ গল কিন্তু কি কন্টিনিউ থাকিলে টু বি স্পেসিফিক কি তেওঁলোকে ফোকাস কৰিলে হেতু হৈছে এসসি আৰু এসটি ৰ ওপৰত ডেটা ৰাইট তাৰ পিছত কিছুমান চেঞ্জেস আহিলে চেঞ্জেস কি আহিলে মণ্ডল কমিশন নাম এটা কমিশন ফৰ্ম কৰা হৈছিল যিবিলাক সোশিও ইকোনমিক্যালি ব্যাকওয়ার্ড ক্লাसेस আছিল তেওঁলোকৰ ষ্টেটাসটোৰ বিষয়ে অধ্যয়ন কৰিবলৈ ৰাইট
আৰু ই ৰিপৰ্ট কেতিয়া দিলে 1980 right মণ্ডল কমিশনৰ ৰিপৰ্টৰ বেচিছত এটা ৰিজাৰ্ভেশ্যন দিয়া হ'ল আদাৰ বেকৱাৰ্ড ক্লাছেছক আদাৰ কিয় অলৰেডি scheduled caste আৰু scheduled tribeৰ কাৰণে কনষ্টিটিউচনেল প্ৰটেকশ্যন দিয়া আছে ৰাইট কিন্তু আদাৰ বেকৱাৰ্ড ক্লাছেছৰ কাৰণে মণ্ডল কমিশনৰ ৰিপৰ্টৰ ওপৰত বেছ কৰি নিয়াৰলি 10 yearsৰ টাচেলৰ পিছত ৰিজাৰ্ভেশ্যনখিনি দিয়া হ'ল আৰু সেইটোৰ লগতে ৰিলেটেড এটা কেছ আছিলে ইন্দ্ৰা চাউনি কেছ 1992 তাতে কি ক'লে যে কোৱান্টিফায়েবল ডাটা লাগিব আমাক কোনবা এটা কাষ্ট যদি আপোনালোকে ইনক্লুড কৰিব খুজিছে OBCৰ লগত ফৰ এক্সাম্পল তেতিয়াহ'লে সেইটো ক্ষেত্ৰত আমাৰ এটা ডেটা লাগিব সাইন্টিফিকেলি প্ৰুভেন ডেটা লাগিব যে একচুৱেলি তেওঁলোক বেকৱাৰ্ড ষ্টেটত আছে সোশিয়ালি হওক বা এডুকেশ্যনেলি হওক সো তাৰ কাৰণে এই বস্তুটো জানা আকৌ ইম্পৰ্টেণ্ট হৈ পৰিল যে কাষ্ট ৱাইজ সেগ্ৰিগেশ্যনটো কি কি বেলেগ বেলেগ কাষ্টৰ কিমানখিনি মানুহ আছে তেওঁলোকৰ সিচুৱেশ্যন কেনেকুৱা তেওঁলোকৰ ফাইনেন্সিয়েল ইকনমিক এডুকেশ্যনেল সোশিয়েল ষ্টেটাছ কেনেকুৱা ৰাইট সো তাৰ কাৰণে 2011 আফটাৰ দ্য লাষ্ট জেনাৰেল সেন্সাস এখন সোশিও-ইকনমিক এণ্ড কাষ্ট সেন্সাস কণ্ডাক্ট কৰা হৈছিল যেটো কোৱা হয় SECC Socio-Economic Caste Census clear Socio-Economic Caste Census now এইখনত ফৰ এক্সাম্পল কেনেকুৱা ধৰণৰ ডেটা আছিলে যে এজন যদি মানুহ আছে তেওঁ সোশিও-ইকনমিকলি বেকৱাৰ্ড ক্লাছৰ হয় তেতিয়াহ'লে তেওঁৰ তাত 4 হুইলাৰ আছে নে নাই তেওঁৰ 2 হুইলাৰ আছে নে নাই তেওঁৰ এডুকেশ্যন কোৱালিফিকেশ্যনৰ ক্ষেত্ৰত কি কি আছে বা ফাইনেন্সিয়েল কণ্ডিশ্যন তেওঁলোক কোনটো ইনকাম ব্ৰেকেটৰ আণ্ডাৰত পৰে ৰাইট সো SECC essentially কি আছিলে এখন it was essentially a caste census because caste census definition to কি যে caste wise tabulation থাকিব লাগিব caste wise enumeration থাকিব লাগিব caste wise data থাকিব লাগিব যে কোনটো কাষ্টৰ আণ্ডাৰত কিমান মানুহ আছে right so আমি সেন্সাস বুজিলো তাৰ ব্যাকগ্ৰাউণ্ড বুজিলো কাষ্ট সেন্সাস বুজিলো তাৰ ব্যাকগ্ৰাউণ্ড বুজিলো এতিয়া আমি বুজিব লাগিব যে সেন্সাস আৰু কাষ্ট সেন্সাসৰ ডিফাৰেন্স কিনি কি কম্পেৰিজন এটা থুলমুলকৈ ক'বলৈ গ'লে সেন্সাসে কি কৰে পোৰ্ট্ৰেইট অফ ইণ্ডিয়ান পপুলেশ্যন ডেমোগ্ৰাফিটোৰ বিষয়ে আইডিয়াটো দিয়ে ৰাইট while SECC Socio-Economic Caste Census যিখন আছিলে বা ইন জেনাৰেল কাষ্ট সেন্সাসে কি কৰে is a tool to identify beneficiaries of state support so কোনজন মানুহৰ ইকনমিক কণ্ডিশ্যন সোশিয়েল কণ্ডিশ্যন কিমান পিছ পৰি আছে হেইটোৰ বেচিছত চৰকাৰে তেওঁলোকক ওয়েলফেয়াৰ স্কিমৰ আণ্ডাৰত পেলাবনে নাই অফ কোৰ্স বিকজ দিস ইজ পাৰ্ট অফ ষ্টেটছ এফাৰ্মেটিভ একশ্যন ষ্টেটে যিখিনি মানুহ অলৰেডি পিছ পৰি আছে বেলেগ বেলেগ ডিসেবিলিটিজ আছে তেওঁলোকৰ সোশিয়েল ডিসেবিলিটিজ বা ইকনমিক ডিসেবিলিটিজ এণ্ড সো অন তেওঁলোকৰ ক্ষেত্ৰত এক্সট্ৰা ষ্টেপছ ল'ব পাৰে বিকজ ইণ্ডিয়া ইজ এ ওয়েলফেয়াৰ ষ্টেট ৰাইট আৰু সেইটোৰ কাৰণে মানুহখিনিক আইডেণ্টিফাইটো কৰিব লাগিব ৰেচন কাৰ্ড দিবলৈ আগতে আপুনি আইডেণ্টিফাই কৰিব লাগিব যে কোনখিনি মানুহে ৰেচন কাৰ্ড পাব লাগে আৰু সেই বস্তুটোৰ কাৰণে টুল হিচাপে কি ইউজ হয় Socio-Economic Caste Census so this is a tool to identify beneficiaries of state support কোন কোন বেনিফিচিয়াৰি দিয়া হ'ব এটো ই নিৰ্ধাৰণ কৰে Socio-Economic Caste Census okay secondly it first difference hobo secondly since census falls under census act mention korisilo kunkhon act under census hai census act 1948 all data are considered confidential buli gonno kora likhin data dia ekhini data kako release kora nohoy so data bilak release kora hoy in form of charts by in form of numbers কিন্তু কোন কোন মানুহৰ কি কি ডিটেইলছ আছে সেইখিনি বস্তু মেনশন কৰা নহয় whereas according to SECC website Socio-Economic Caste Census website মতে তাহাতৰ website মতে কি
all the personal information given in the SECC is open for use by government departments to grant or restrict benefits to households. Kungita household? So, household basis mostly. Je kimanta ghor ase. Or he ghor gitar financial condition kenoko. Hetu basis ami ki diu? Benefits team, social welfare schemes jikhini ase. Tar jikhini benefits ami he household gitar dim. Etia tar karone government e hekhini to use korbo lagibo ba access korbo lagibo je kunkhini family socio-economic conditions kenoko tar karone government department bilake he data to access korbo paribo lagibo, right? So hei karone socio-economic caste census or data khini government departments e grant diboloi ba benefits khini restrict korboloi je ami nidiu telkor condition bhal hoi porise henuka dhৰণৰ actions er karone use korbo pare jot niki census in general jitu decadent census hoy tar data is completely confidential, right? Secondly, thirdly, jikhini information apni dibo lagibo census under jikhini bostu kuda hoy hekhini mandatory kintu caste census under for example SECC under hekhini ki hoy mandatory nohoy voluntary jab bound koribo nora information khini dibole. So this is census and caste census. Now so ite caste census বহুত নিউজত আছে আৰু হেতুৰ বিষয়ে বহুত ডিসকাশন চলি আছে যে হেতু আমাক লাগে নে না লাগে যদি লাগে কি ফৰ্মত লাগে আৰু কিমান এক্সটেন্ড লকে আমি ডিটেইল খিনি লোৱাটো উচিত আমি এটো বুজুৱা হক যে আৰ্গুমেন্টস এগেইনষ্ট কি হয় এই কাষ্ট সেন্সাস হ'ব না লাগে কি আৰ্গুমেন্টটো কি ফাৰ্স্টলি constitutional context and terminology ভালকে চাব এখিনি the constitution primarily refers backward classes rather than backward castes. Constitutional backward classes mentions rather than backward caste, right? With the term caste specifically used only in the context of scheduled caste. So tat janu constitution jodi enuka dhoroner categorization ase je backward classes mention ase rather than backward caste ami belek koi backward caste to bisaribo joatu usit hoy janu according to this argument it is not right because already constitutional categorization ate ki boli ase backward classes of citizen they are not segregated based on backwardness of the caste, right? Except scheduled caste or character it beleg case but already we know scheduled caste or category to completely beleg hoy telko karone extra constitutional protections. Secondly, challenges in data collection and interpretation. The immense diversity of caste and subcaste in India poses significant challenges. Iman besi honka caste ase he eketa caste or naam beleg region wise slightly vary koribo pare aru tar subcaste kiman ase je India nista ekhon vast geographically and demographically vast country complete data collection kora to possible na aru jodi collection korisu ekini properly categorize kora process kora data kini interpret kora সহজ নহয় so accuracy to tate kitiao possible নহয় because caste bostu to iman rigid নহয় jiman rigid boli tak bhaba hoy some sort of fluidity tar bhitor to exist kore, right? So everything makes this process complex and unreliable jodi hoy caste census kori lav to ki that is the argument. Third, complications due to societal change, the dynamic nature of caste affiliations change hothake caste affiliation bila influenced by factors such as intercaste marriage hobo tar bisot there is a child tar eta caste kundu dhoribo social mobility mane ki so caste system to eta hierarchy based system jeto varna system asile that was supposed to be different but jeto modify hol later Vedic period towards the caste system hetu eta hierarchy ase, right? Etar upor eta boli bhaba jay social ladder aru issue to ki je he ladder to manuhe ketiba rise koribo pare ba fall koribo pare. What do I mean? Kibata caste ajir pra 100 বছৰ আগতে jiman socially influential asile
আজিৰ টাইমত তাতকৈ বেছি হ'ব পাৰে বা কমো হ'ব পাৰে ডিপেণ্ডিং অন ডেট মই মাত্ৰ যে ক'লোঁ some sort of mobility exist কৰে right hypergamy and migration adds layers of complexity to accurately capturing caste data so গোটেই বস্তুখিনি সংমিশ্ৰণ হৈ পেলাই কনফিউজনৰ সৃষ্টি কৰিব পাৰে Fourth, concerns of political exploitation. Now, political exploitation কিয় হ'ব? Political gains কাৰণে caste census যিটো data সেইটো political party বিলাকে ইউজ কৰিব পাৰে আৰু আমি জানো যে ইণ্ডিয়ান ইলেক্টৰেল পলিটিক্সত কাষ্টটো কিমান ডাঙৰ ডিটাৰমাইনিং ফেক্টৰ right so that could be manipulated to an even more deeper extent such as vote bank politics exacerbating communal tensions rise কৰিব পাৰে trigger for increased reservation demands critics argue that caste-based census could fuel demands for more job and education reservation from various communities এতিয়া আপুনি চাওক যেটো মণ্ডল কমিশন আছে তেওঁলোকে কৈছিলে based on 1931 census কাৰণ মই এটো কৈছিলো যে মণ্ডল কমিশনৰ ৰিপৰ্ট কেতিয়া আহিছিল 1980 ওকে নাও তাৰ আগত লাষ্ট কোনখন এখন সেন্সাস আছিল যিখনত সোশিও-ইকোনমিক ডেটা আছিল বা কাষ্ট বেসড ডেটা আছিল টু বি স্পেসিফিক এটো আছিল 1931 সো তেওঁলোকৰ তাত 1931 ৰ ডেটা अवेलेबल আছিল আমাৰ এতিয়া SECC হৈছে কেতিয়া 2011 ৰ পিছত হৈছে ৰাইট সো তেতিয়া মণ্ডল কমিশনৰ তাত সেই ডেটাটো अवेलेबल নাছিল আৰু তেতিয়া স্ট্যাটাস ওয়াইজ তেওঁলোকে 1931 ৰ ডেটাৰ ওপৰতে ৰিলাই কৰিব লগা হৈছে ফাৰ্স্ট থিং আৰু তেওঁলোকে কি ক'লে যে around 52% of the population ক'ত পৰে OBC under পৰে আৰু তেওঁলোকৰ কাৰণে 27% ৰিজাৰ্ভেশন থাকিব লাগে বুলি প্ৰেসক্ৰাইব কৰিছিল এতিয়া 52% OBC ৰ যেটো সংখ্যা আছে সেই সংখ্যাটো হয়তো নতুন এখন যদি আমি কাষ্ট সেন্সাস কৰো অল ইন্ডিয়া বেসিছত এই সংখ্যাটো ইনক্ৰিজ হৈ যাব পাৰে ৰাইট ধৰি লওক এটো 60% হ'ব এটা যদি 60% হৈ যাব তেতিয়া এই ডিমান্ডটো হ'ব না নাই যে আমাৰ যদি পপুলেশন 60% হয় OBC তেতিয়া হলে আমাক ৰিজার্ভেশন 27% তকৈ বেছি লাগে ইন্ডিয়ান that would be a valid argument so হেনুকা ধৰণৰ ইস্যু বিলাকক লৈ টাৰ্মোইল আৰু বাঢ়ি যাব পাৰে political instability even create হ'ব পাৰে right so they are saying that this is not wise okay now possibility of heightened social friction emphasizing caste-based statistics might foster resentment and deepen divisions among different social groups কোনোবা এটা social groupৰ কাৰণে ৰিজাৰ্ভেশন ধৰি লওক বাঢ়ি গল তেতিয়া আন এটা social গ্ৰুপে এটো ৰিজেন্ট কৰিব পাৰে বা বেয়া পাব পাৰে আৰু হেটোৰ এগেইনষ্টে প্ৰটেষ্ট কৰিব পাৰে বা ফাইট কৰিব পাৰে social harmony আৰু unity এটো এফেক্ট বা ইম্প্যাক্ট কৰিব পাৰে বেয়াকে right these are sound arguments against caste census now egita jodi argument hoy against what are the arguments for so arguments in favor legal necessity for data driven reservations conducting a caste census is legally crucial as courts often demand quantifiable data মই কি কৈছিলো ইন্দ্ৰা সাহনী জাজমেন্টত কোর্টে কি কলে যে quantifiable data থাকিব লাগিব আপোনালোকে কৈ দিলেই নহব যে কাষ্টৰ সোশিও-ইকোনমিক কন্ডিশন বেয়া হয় এই কাষ্টক ৰিজাৰ্ভেশন দিবলৈ আপোনালোকে এটো এনশিওর কৰিব লাগিব ইন ফর্ম অফ কোয়ান্টিফায়াবল ডাটা বা স্ট্যাটিস্টিক্স যে এই কাষ্টৰ একচুয়ালি সিচুৱেশনটো বেয়া এডুকেশনলি হক সোশিয়ালি হক কিছুমান প্যাৰামিটাৰছৰ থ্ৰু আপোনালোকে প্ৰুফ কৰিব লাগিব ৰাইট ফৰ দ্যাট ৰিজাৰ্ভেশন টু বি ভ্যালিড হ'বলৈ এই ডাটাখিনি আপোনালোকে প্ৰভাইড কৰিব লাগিব তেতিয়াহে হ'ব সো কোয়ান্টিফায়াবল ডাটা লাগে এটা ডাটা পাবলৈ কিবা ধৰণৰটো সাৰ্ভে হ'ব লাগিব কিবা ধৰণৰটো সেন্সাস হ'ব লাগিব আৰু যদি কাষ্ট সেন্সাস নহয় তেতিয়া হলে এই ডাটাটো আমি পাম কেনেকৈ that is the argument so not only it is favorable it is also a legal necessity কিয় হয় quantifiable data লাগে বুলি কৈ থোৱা আছে আৰু সেই কাৰণে ই legal necessity হয় for reservation secondly enhancing social justice through reservation reforms will help the government in refining reservation policy
instrumental in deciding which new caste নতুন কোনকিটা কাষ্টৰ সিচুৱেশন বেয়ালৈ গৈছে আৰু কোনকিটা কাষ্ট অলৰেডি ৰিজাৰ্ভেশন আছিলে যাৰ ফলত তেওঁলোকৰ সিচুৱেশনটো ইমপ্ৰুভ হৈছে আৰু তেওঁলোকক ৰিজাৰ্ভেশন দিয়াৰ ৰিকোয়াৰমেন্ট নো লnger নাই এনেকুৱা ধৰণৰ কোৱেশ্চন বিলাক আনসাৰ only can be done through caste census নহলে আমি হে পুৰণা ডাটাৰ ওপৰত ৰিলাই কৰি থাকিব লাগিব ৰাইট thirdly precise mapping of social inequalities আমি বহুত সময়ত কৈ থাকো যে social inequality আছে বাট কেতিয়াও তাৰ মেজাৰটো আমি ভালকে নাপাওঁ কিন্তু socio-economic caste census হেতু কিহৰ কাৰণে কেপেবল হয় capable of providing detailed mapping of social inequalities detailed mapping to দেখায় যে actually society এই জায়গাত inequality আছে this comprehensive data is crucial for understanding and addressing the disparities that exist among different caste groups কি differences আছে বেলেগ বেলেগ caste groupৰ মাজত কোনটো এডুকেশনলি আগুৱাই আছে বা পিছুৱাই আছে কিয় পিছুৱাই আছে এইবিলাক বুজাৰ কাৰণে caste censusৰ ডিটেইল ডেটা ইম্পৰ্টেন্ট তাৰ পিছত fourth statistical foundation for affirmative action বহুত সময়ত socio-economic caste censusৰ data user code user affirmative actions or user in form of schemes or in policy formulation and implementation hey data to user for example antodaya anna yojana etu ki hoy etur under poorest of the poor jegita household ase poorest of the poor jegita household ase enko eta term dialogue define korise আটাইতকৈ দুখীয়া যিখিনি আছে poorest of the poor কাৰণে তেওঁলোকে 35 kg ration দিয়ে per family per household so এইটোৰ কাৰণে যিখিনি poorest of the poor household হয় সেইখিনি ক'ৰ পৰা ডিটাৰমাইন কৰা হয় socio-economic caste census or data পৰা so এইটো চাও এইটো এটা ডাইৰেক্ট এক্সাম্পল হ'ল usager right so data from caste census is vital for providing statistical evidence to support continuation of caste based affirmative action programs and welfare schemes so এই বস্তুটো যদি এখন ট্ৰাইবেল ওয়েলফেয়াৰ স্কিমৰ ক্ষেত্ৰত আমি এপ্লাই কৰো বা কিবা এটা পাৰ্টিকুলাৰ ওবিসি ৰিলেটেড আমি এখন স্কিমৰ ক্ষেত্ৰত এপ্লাই কৰো তেতিয়াহলে তাৰ পৰা আমি কি বুজিব পাৰিম যে ওয়েলফেয়াৰ স্কিম আৰু যিবিলাক এফাৰ্মেটিভ অ্যাকশন আছে ইন জেনাৰেল তাৰ জাস্টিফিকেশনটো কি হেতুৰ ডাটাটো কোনে দিব কাষ্ট সেন্সাসে দিব আৰু এটা ইন্টাৰেষ্টিং টপিক আছে নিউজত হপফুলি পিছত আমি ডিটেইলত এটো কভাৰ কৰিম এটো হৈছে সাব ক্যাটেগৰাইজেশন অফ কাষ্ট সাব ক্যাটেগৰাইজেশন ৰিজাৰ্ভেশনৰ ভিতৰত ৰিজাৰ্ভেশন উইদিন ৰিজাৰ্ভেশন কোটা উইদিন কোটা তাৰমানে কি হয় ফৰ এক্সাম্পল ওবিসি আন্ডাৰত বিভিন্ন কাষ্ট আছে বিভিন্ন কাষ্ট কমিউনিটি আছে তাহাঁতৰ সকলোৰে সোশ্যাল ডিপ্ৰিভেশন বা সোসাইটিত তাহাঁত কি অৱস্থাত আছে তাতো ইকোনমিক কন্ডিশন গোটেইবিলাক বস্তু বেলেগ বেলেগ হয় সো কিতেবা কোটাৰ লাভটো উইদিন দ্য ৰিজাৰ্ভ ক্যাটেগৰি সাৰ্টেন কিছুমান কাষ্ট বা কমিউনিটি হে পায় এতিয়া সেই বস্তুটো নোহোৱা কৰিবলৈ এটা সাজেশন কি যে কোটাৰ ভিতৰটো আমি কোটা গ্ৰেড কৰো ৰাইট সেই বস্তুটো এতিয়ালৈকে ইমপ্লিমেন্ট হোৱা নাই এটো ডিসকাশন আছে ফৰ এক্সাম্পল ওবিসি কাৰণে যাদৱ কুৰ্মী এনেকুৱা বেলেগ বেলেগ ক্যাটেগৰাইজেশন থাকিব পাৰে so that is sub categorization আৰু হেতুৰ কাৰণে কৰিবলৈ হলে প্ৰপাৰলি কৰিবলৈ হলে আমাক কাষ্ট সেন্সাস লাগিব কাষ্ট সেন্সাস data could lead to more equitable allocation and reservation benefits by establishing a quota within quota system it ensures that benefits of reservation are more fairly distributed among all castes especially the most disadvantaged sixth this is an essential step towards eradicating caste privileges sab etu argue kora hoy je eliminate koribole caste ok eliminate koribole caste concept tu noha koribole society pra prothomote ami hokolu caste ok saman level le ani lobo lagib jetia loke caste bilakor maje disparity thake তেওঁলোকৰ ষ্টেটাসৰ মাজে ডিফাৰেন্স থাকে তেতিয়া লকে আমি কাষ্ট এজ এ কনসেপ্ট নোহা কৰিব নোৱাৰো তাৰ কাৰণে কি লাগে তাৰ কাৰণে তেওঁলোকৰ সপক্ষে কিছুমান আমি প্ৰগ্ৰামছ লব লাগিব
আৰু যদি তেওঁলোকৰ সম্পৰ্কে আমি প্ৰগ্ৰেমছ নলওঁ তেতিয়াহ'লে সকলো কাষ্টক সমান লেভেলত আনিম কেনেকৈ ৰাইট চ' সমান লেভেলত আনাৰ পিছতহে যদি কাষ্ট নামৰ কনচেপ্টটো নোহোৱা হয় তেতিয়াহ'লে আনিবলৈকোতো আমাৰ ডাটা লাগিব যে আচলতে এই কাষ্টটো পিছ পৰি আছে আৰু সেইটো জানিবলৈ আমাৰ কি ইউজ হয় কাষ্ট চেন্সাছ ৰাইট চ' এই গোটেই বস্তুখিনি আমি বুজিলোঁ চেন্সাছ কি হয় কাষ্ট চেন্সাছ কি হয় ডিফাৰেঞ্চ কি তাৰপিছত আৰ্গুমেণ্টছ ইন ফেভাৰ এণ্ড এগেইনষ্ট অফ কাষ্ট চেন্সাছ লগতে আমি এইটোও বুজিলোঁ যে ছ'চিঅ' কাষ্ট চেন্সাছ কি হয় কেতিয়া আহিছিলে আৰু তাৰ কি বস্তু ৰিলিজ হ'ল একচুৱেলি ছ'চিঅ' কাষ্ট চেন্সাছৰ ডিটেইল ডেটা ৰিলিজ হোৱা নাই সেইটো ৰিজনটো এইটো হয় যে একচুৱেলি কাষ্ট যিবিলাক আছে তাৰ সংখ্যাটো ইমান বেছি বা ইমান এম্বিগুৱাছ এইটো স্পষ্ট নহয় অস্পষ্ট যাৰ কাৰণে যিটো কেটেগৰাইজেশ্যন কৰা হৈছিলে বহুত বেছি ভেগ ইনফৰমেশ্যন আমাৰ তাত আহিলে চ' কাষ্ট ছেকশ্যন অফ ছ'চিঅ' কাষ্ট চেন্সাছ সেই পৰ্চনখিনি এতিয়াও ৰিলিজ কৰা হোৱা নাই আৰু ৰিলিজ কৰা নহ'ল সেইটো ক্ষেত্ৰত সুপ্ৰিম কোৰ্টত এফিডেভিট দিছে গভৰ্ণমেণ্টে অ'কে নাও হোৱাট ইজ দ্য পাথ এহেড পাথ এহেডত আমি কি বুজিম গোটেই বস্তুখিনি ছামাৰাইজ কৰি একেলগে বুজিম চাওক এইখিনি বস্তু নোট কৰি ল'ব দিছ ইজ দ্য মষ্ট ভাইটেল পৰ্চন দ্য এনালিটিকেল পৰ্চন অফ দ্য লেকচাৰ বাকীখিনি ফেক্ট বেছড হয় অ'কে ফাৰ্ষ্টলি India as a welfare state must focus on affirmative action আৰু তাৰ কাৰণে যদি কাষ্ট চেন্সাছ আমাৰ লাগে তেতিয়াহ'লে লাগিব secondly must be political consensus যদি অল ইণ্ডিয়া এখন কাষ্ট চেন্সাছ কৰিব লাগে সেইখনৰ ক্ষেত্ৰত পলিটিকেল কনচেনচাছ ইম্পৰ্টেণ্ট হয় সকলো পলিটিকেল পাৰ্টি বা মেজৰ পলিটিকেল পাৰ্টিবিলাকৰ আৰু ৰিজনেল পলিটিকেল পাৰ্টিবিলাকৰ এগ্ৰিমেণ্ট নোহোৱাকৈ এইটো পক্ষত আমি আগবাঢ়ি যাব নোৱাৰোঁ বিকজ এজ ৰিপ্ৰেজেণ্টেটিভছ অফ পিপল তেওঁলোকে তেওঁলোকৰ ভাৰ্ডিকটো বুজাব পাৰিব পিপলৰ ভাৰ্ডিকটো বুজাব পাৰিব যে একচুৱেলি হয় কি আমি বিচাৰোঁনে নাই কাষ্ট চেন্সাছ আৰু নহ'লে প্ৰব্লেমটো কি হ'ব দিছ উইল বিকাম এ পলিটিকেল ইছ্যু আৰু যেতিয়া পলিটিকেল ইছ্যু হৈ যায় কাষ্ট তেতিয়াহ'লে সেইটোৰ লগত বহুত ভাইলেঞ্চ বা বহুত নিগেটিভ ইম্পেক্টছ আহিব পাৰে থাৰ্ড কি আমি কেইটামান ইনষ্টেঞ্চ চাম এই পইণ্টটো মই বেলেগকৈ লিখি দিছোঁ থাৰ্ড পইণ্ট বিকজ দিছ ইজ ভেৰি ইম্পৰ্টেণ্ট চাম ইনষ্টেঞ্চেছ ইয়াত আমি কি বুজিম ইয়াত আমি এইটো বুজিম যে চেন্সাছ ছ'চিঅ' চেঞ্জৰ টুল হিচাপে কেনেকৈ ইউজ কৰিব পাৰি চ' census becoming a tool for social change. In 1850 and 1860, anti-slavery campaigners. এইখিনি আমাৰ এণ্টি স্লেভাৰী কেম্পেইন ক'ত চলি আছিলে ইউএছৰ এণ্টি স্লেভাৰী কেম্পেইনাৰ্ছ ইউজড ডাটা ফ্ৰম past two censuses to build support for abolition of slavery. কেনেকৈ ইউজ কৰিছিল ডেটাটো তেওঁলোকে দেখিলে আৰু তেওঁলোকে সকলোকে দেখুৱালে যে দুখন চেন্সাছত প্ৰিভিয়াছলি বহুত ৰেপিডলি স্লেভৰ সংখ্যা ইনক্ৰিজ হৈছে এনস্লেভড পিপলৰ সংখ্যাটো ইনক্ৰিজ হৈছে আৰু সেইটো তেওঁলোকে এজ এ আৰ্গুমেণ্ট ইউজ কৰিলে যে এই ছাপৰ্টটো আমাক লাগে
যাতে আমি এবলিশ্যন কৰিব পাৰোঁ স্লেভাৰী স্লেভ ছাডেনলি বাঢ়ি গ'ল আৰু সেই ডাটাটো তেওঁলোকে ইউজ কৰিলে টু বিল্ড ছাপৰ্ট ফৰ এণ্টি স্লেভ কেম্পেইন বা এবলিশ্যন অফ স্লেভাৰী কেম্পেইন এণ্টি স্লেভাৰী কেম্পেইন আৰু ছেকেণ্ডলি census of 1961-71 এইখিনিয়ে কি এলাৰ্ট কৰিলে alerted the Indians about girl child killing or ক্ষেত্ৰত কিয় কৰিলে কাৰণ sex ratio to change হৈ আছিল এইখিনি সময়ত right so girl child killing or ক্ষেত্ৰত হেতুৱে সাৱধান কৰিলে ইণ্ডিয়ানছক আৰু তাৰ পিছত বিভিন্ন ধৰণৰ awareness campaign start okay now see মানে কি this is also an extent মানে example য'ত census use হৈছে to create socio-economic change so census is a powerful tool right আৰু caste census a powerful tool হ'ব পাৰে কেনেকৈ যে মণ্ডল মই যেটো ক'লো অলপ আগতে কৈছিলোঁ সেই বস্তুটো লিখি লওক মণ্ডল কমিশ্যন ৰিপৰ্ট 1980 was based on caste data of 1931 census. Okay, now fourth, এইখিনি হৈ গ'ল instances. Now fourth, আমি কিছুমান statistics চাম যিটোৰ ফলত আমি এইটো আৰ্গিউ কৰিব পাৰোঁ যে কাষ্ট বেছড ডিছক্ৰিমিনেশ্যন এতিয়া হৈ আছে আৰু ছ'চিঅ' ইকনমিকেলি আপলিফমেণ্ট কৰাৰ দৰকাৰ আছে চাৰ্টেন কাষ্টক ৰাইট চ' NSS নেশ্যনেল চেম্পল ছাৰ্ভে কেতিয়াৰ ডেটাৰ কথা মই কৈ আছোঁ 2011-12 বাট ইমান পুৰণা ডেটা কিয় লৈছোঁ যাতে আমি আণ্ডাৰষ্টেণ্ডিংটো কৰিব পাৰোঁ এলং উইথ চেঞ্চাছ 2011 লাষ্ট পাব্লিছ চেঞ্চাছ কেতিয়া আছে 2011ৰ চেঞ্চাছ আছে So, সেইখিনি সময়ৰে নেশ্যনেল চেম্পল ছাৰ্ভে ডাটা মতে এভাৰেজ monthly per capita expenditure যেটো কি বুলি কয় MP monthly per capita expenditure বুলি কয় MPC of ST, SC, and OBC household in rural India where 65%, 73% and 84% of MPCE of others. বাকীবিলাকৰ মানে জেনেৰেলৰ মান্থলি পাৰ কেপিটা এক্সপেণ্ডিচাৰ যিটো আছে সেইটোৰ তুলনাত অনলি 65% হে যদি এজন জেনেৰেল কাষ্টৰ মানুহৰ যদি 100 টকা ইনকাম আছিলে তেতিয়াহ'লে এভাৰেজ ST ইনকাম কিমান আছিলে ST মানুহ এজনৰ ইনকাম কিমান আছিলে 65% মানে 65 rupees এজন SC মানুহৰ ইনকাম কিমান আছিলে 73 rupees আৰু 100 টকা জেনেৰেল মানুহ এজনে যদি ইনকাম কৰিছিলে তাৰ তুলনাত এভাৰেজ OBC ইনকাম কিমান আছিলে 84 rupees ৰাইট সো হেতুৱে কি বুজায় যে ইকোনমিক ডিসপ্যাৰিটি তেতিয়া এক্সিষ্ট কৰিছিল ৰাইট আৰু এটা ডাটা কি হ'ব পাৰে Sarkar Committee Report 2006 এটোৱে ৰিলিজিয়াছ মাইনৰিটি ক্ষেত্ৰত কি কৈছিলে 31% of Muslim were BPL below poverty line which was
higher than Hindu OBC বা Hindu general. তাৰমানে ৰিলিজিয়াছ লাইনতো আৰু এইটো এটা এছপেক্ট হ'ব পাৰে যে কাষ্ট সেন্সাস যদি আমি কৰোঁ তেতিয়াহ'লে ৰিলিজিয়াছ মাইনৰিটিৰ ক্ষেত্ৰতো আমাক ডাটাৰ প্ৰয়োজন আছে নেকি, যিটো বৰ্তমান সময়ত বহুত কমকৈ পোৱা যায়। কিন্তু সাকাৰ কমিটিৰ ৰিপৰ্ট যিটো আছিলে 2006 তাতে কি কৈছিলে 31% of Muslims are below poverty line, which is higher than Hindu OBC বা Hindu general. So মুছলিমৰ ক্ষেত্ৰত কি দেখা গৈছিল এইখিনি সময়ত 31%, which is a very high percentage মানুহ below poverty line হয়। আৰু সেইটো not only Hindu general, Hindu OBC তকৈ below poverty lineৰ percentageটো বেছি, মানে বেছি মুছলিম মানুহ below poverty line আছে। So a religious aspect while conducting a census so that we can understand what is the socio-economic status, এই বস্তুটো বহুত দৰকাৰ। জেনেৰেলি সেন্সাসত ডাটা থাকে কিন্তু তেওঁলোকৰ সোশিও-ইকনমিক কণ্ডিশ্যনৰ ক্ষেত্ৰত ডিটেইলড ডাটা, কোৱান্টিফাইবল ডাটা আমাৰ নাথাকে, ৰাইট? ফাইনেলি পিৰিয়ডিক লেবাৰ ফোৰ্চ সাৰ্ভে 2021-22 এইটোৱে কি কয় যে over 30% of workforce in general category has a regular job. য'ত নেকি OBC আৰু SCৰ around same percentage 20% আৰু এইটো ST ক্ষেত্ৰত only merely 12%. So এইটো সব কাষ্টৰ বেচিছত বা কেটেগৰী বেচিছত কিমান সোশিও-ইকনমিক ডিসপেৰিটি ইণ্ডিয়াত অলৰেডি এক্সিষ্ট কৰি আছে সেইটো ক্ষেত্ৰত আমি ডাটাবিলাক যিবিলাক পাইছোঁ সেই ডাটাবিলাক কিমান ইম্পৰ্টেণ্ট হয় for us to formulate beneficiary schemes, welfare schemes কিমান ইম্পৰ্টেণ্ট হয়। সো এনেধৰণে আমি আৰ্গিউ কৰিব পাৰোঁ যে সোশিও-ইকনমিক কাষ্ট সেন্সাস বা ইন জেনেৰেল কাষ্ট সেন্সাস যদি ইণ্ডিয়াত কণ্ডাক্ট কৰিব লাগে তেতিয়াহ'লে তাৰ বেচিছবিলাক কি কি ফাৰ্ষ্টলি। ছেকেণ্ডলি যদি আপোনালোকে বিচাৰে যে মই আৰ্গিউ এগেইনষ্ট কৰিব খুজিছোঁ তেতিয়াহ'লে কিছুমান আৰ্গিউ এগেইনষ্ট আৰ্গুমেণ্ট মই অলৰেডি দি দিছোঁ, সেইখিনি ইউজ কৰিব পাৰে। আৰু এই কম্পেৰেটিভ আইডিয়াটো আমি বুজিব লাগিব যে এখন সেন্সাস যদি কণ্ডাক্ট হয় তাৰ মানে এইটো নহয় যে তাৰ পৰা আমাক যিখিনি স্কিমছ বনাবলৈ, পলিচি বনাবলৈ, ৰিজাৰ্ভেশ্যনৰ ষ্টেটাছ চেঞ্জ কৰিবলৈ যিখিনি ডাটা লাগে সেই ডাটাখিনি আমি যে পাই যাম জাষ্ট ফ্ৰম এ চিম্পল সেন্সাস, সেইটো কিন্তু নহয়। চ' গোটেই এছপেক্টকেইটা আমি আজি কাভাৰ কৰিলোঁ আৰু এই টপিকটো হলিষ্টিকেলি হোপফুলি আপোনালোকৰ কাভাৰ হৈ গ'ল। দেট ইজ অল, থেংক ইউ।